নমস্কাৰ বন্ধুসকল, আজি এটা পুনৰ নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছিলোঁ। যিহেতু আমি অৰ্ডাৰ এণ্ড ৰেংকিঙৰ আমি ছিৰিয়েল ৱাইজ পঢ়ি গৈ আছিলোঁ সকলোখিনি পাঠ্যক্ৰম, এতিয়া আমি তাৰ আজি তৃতীয়টো খণ্ডলৈ বা তৃতীয়টো পাঠলৈ আপোনাক স্বাগতম জনাইছোঁ। আগৰ পাঠকেইটা চালে আপোনালোকে কনচেপ্টসমূহ ক্লিয়াৰ হ'ব, সেইকাৰণে আগৰ পাঠকেইটা চাবলৈ আপোনালোক অনুৰোধ জনাইছোঁ। আহক এতিয়া তিনিও খণ্ডৰ প্ৰথমটো কোৱেশ্যন কৰিবলৈ আগবাঢ়োঁ। ইয়াত হৈছে যে ইনে ক্লাছ অনিৰুদ্ধ ইজ 22nd ফ্ৰম টপ অফ দ্য পাঁচ গাৰ্লছ। ধৰি লওক প্ৰথমতে আমি টপ সুমিতা হু ইজ 5th পজিশ্যন বিলো এণ্ড অনিৰুদ্ধ ইজ 34th পজিশ্যন ফ্ৰম ভূটন বটম। অল গাৰ্লছ আৰ প্ৰেজেণ্ট ইন এক্সামিনেশ্যন। ইফ দ্য ৰেচিঅ' পাৰ্চেণ্ট ফেইল গাৰ্লছ আৰ 4:1 দেন হাউ মেনি গাৰ্লছ আৰ ইন দ্য ক্লাছ। আপোনালোকতো মই কেনেকৈ ধৰিবলৈ শিকাই থৈছিলোঁ। টপ বুলি ক'লে যেনেকৈ আমি লেপটপত ধৰিব লাগিব, বস্তুটো ঘূৰাই দিলে ওপৰলৈ গুচি যায়। সেই টপ অফ পাঁচ গাৰ্ল দেই, অনিৰুদ্ধ 22, অনিৰুদ্ধ টপৰ পৰা 22 পজিশ্যনত আছে। সুমিতা হু ইজ 5th পজিশ্যন বিলো অনিৰুদ্ধ। ধৰক এতিয়া আমি ধৰি ললোঁ অনিৰুদ্ধ যেনিবা 22 পজিশ্যন, এইটো তাতকৈ পাঁচটা পজিশ্যন তলত আছে সুমিতা, তেতিয়াহ'লে 1, 2, 3, 4, 5 এইটো পজিশ্যন সুমিতাৰ হ'ব। তেতিয়াহ'লে সুমিতা পজিশ্যনটো কিমান হ'ব, অনিৰুদ্ধ হোৱা পাঁচটো ই গুচি আহিলে, 23, 24, 25, 26, 27, তাৰমানে সুমিতা পজিশ্যন 27। এতিয়া কৈছে যে অনিৰুদ্ধ ইজ 34th পজিশ্যন ফ্ৰম বুটম। বুটম হ'লটো তলৰ পৰা, সেইটো গম পায় আপোনালোকে, তলৰ পৰা মানে অনিৰুদ্ধ 34th পজিশ্যন। অল গাৰ্লছ আৰ প্ৰেজেণ্ট ইন এক্সামিনেশ্যন, অল গাৰ্লছ আৰ প্ৰেজেণ্ট ইন এক্সামিনেশ্যন, ইফ দ্য ৰেচিঅ' পাৰ্চেণ্ট ফেইল গাৰ্লছ আৰ 4:1। এতিয়া আমি টোটেল পাঁচ সংখ্যাটো আমি কেনেকৈ উলিয়াব পাৰিম, সেইটো আপোনালোকে ধৰিব পাৰিছে। আগতে ফৰ্মুলা আপোনাক শিকাই থৈছিলোঁ, আগৰ খণ্ডকেইটা চালে গম পাব। টোটেল পাঁচ গাৰ্লটো উলিয়াবলৈ আমি কি কৰিব লাগিব, যিহেতু এইটো ধৰক এনেকৈ ঘূৰাই দিলেতো, এনেকৈ ঘূৰাই দিলেতো বস্তুটো এনেকুৱা হৈ যাব। আগতে শিকাইছিলোঁ এইটো লেফ্ট এইটো ৰাইট, তেনেকেই এইটো ঘূৰাই দিলোঁ। ধৰক আমি আমাৰ কি আছিলে সূত্ৰটো কি আছিলে আপোনালোকৰ, এল প্লাছ আৰ মাইনাছ ওৱান নাই, তেতিয়া এল হ'লে এইটো টি হ'ব নাই, ইয়াত টি বহাই দিলোঁ। আপোনালোকক দীঘলকৈ বুজাই দিছোঁ মই, আৰ হ'লে তেতিয়া বুট হ'ব মাইনাছ ওৱান। এতিয়া টপৰ পৰা কিমান আছে অনিৰুদ্ধ, টপৰ পৰা অনিৰুদ্ধ 22, কিন্তু এইটো পাঁচটা এখন ভৰাই দিলে সুমিতা আছে নহয়, সেইটোতো অনিৰুদ্ধ ইজ 22 টকে শুনা গাৰ্ল, সুমিতা ইজ হু ইজ 5th পজিশ্যন বিলো অনিৰুদ্ধ। তাৰমানে অনিৰুদ্ধৰ ৰিয়েল পজিশ্যনটো আপোনালোকে গম পাইছে নহয়, তেতিয়া ওপৰৰ পৰা অনিৰুদ্ধ পজিশ্যনটো কিমান হ'ব, টপৰ পৰা মানে 27 ইনডাইৰেক্টলি সেইটো বুজাইছে। আৰু বুটমপা কিমান হ'ব, বুটমপাটো কৈয়ে থৈছে আপোনাৰ 34 বুলি, এতিয়া 34 ইয়াত বহাই দিলে, এতিয়া মাইনাছ ওৱান থাকিলে এনচাৰ কিমান হ'ব 60। কিমান সহজ দেখিলে নহয় আপোনালোকে, খালি আগৰ খণ্ডকেইটা চাব, তেতিয়া আপোনালোকে এইখিনি কেটছ কৰিব পাৰিব। ইয়াতো কৈ দিছে অনিৰুদ্ধ ইজ 22nd ফ্ৰম দ্য টপ অফ দ্য পাঁচ গাৰ্ল, সুমিতা হু ইজ 5th পজিশ্যন বিলো অনিৰুদ্ধ। পাঁচটা পজিশ্যন সুমিতা, এইটো এইটো হিন্টটো দিবৰ কাৰণে সুমিতা পজিশ্যন দি থোৱা, 27 হৈ গ'ল। যেতিয়া আমি এজন ব্যক্তি টপৰ পৰা বিলৰ পৰা বা আমি যেনেকৈ লেফ্টৰ পৰা এইটোৰ পৰা গম পাই যাওঁ এজন ব্যক্তিয়ে, তেতিয়া আমি কি উলিয়াব পাৰোঁ, তাৰ আমি টোটেলটো উলিয়াব পাৰোঁ। সেইকাৰণে আমি টোটেলটো উলিয়ালোঁ, ইজ 34th পজিশ্যন ফ্ৰম ভূটন, সেইজন গম পাই গ'লোঁ। অল দ্য গাৰ্লছ আৰ প্ৰেজেণ্ট ইন এক্সামিনেশ্যন, প্ৰত্যেকজনী ছোৱালীয়ে মানে এক্সামিনেশ্যন হলত মানে প্ৰেজেণ্ট আছে। ইফ দ্য ৰেচিঅ' পাষ্ট এণ্ড ফেইল গাৰ্লছ আৰ 4:1, এতিয়া আমি পাঁচখিনি উলিয়ালোঁ নাই, পাঁচখিনি পৰা 60। যদি এতিয়া 4 মানে কি, 4 পাঁচ গাৰ্লৰ সংখ্যাটো কথা কৈছে, 1 মানে ফেইল, সেইকাৰণে কৈছে নাই পাঁচ পাঁচ ফেইল ফেইল, তেতিয়া 4:1 ধৰিলোঁ। যদি আমি 4 আমাৰ যদি ইয়াত ধৰক আমি চাইডত দেখাইছোঁ 4 যদি 6 হয়, তেতিয়া 1:60 খন কৰিলে কিমান হ'ব 15, এতিয়া 1:60 হ'লে 60টাই পাছ কৰিলে 15টাই ফেইল কৰিব নাই, আমাৰ এইখিনি উঠছে। দেন হাউ মেনি গাৰ্লছ আৰ ইন দ্য ক্লাছ, ইয়াত কি কৈছে আকৌ, অল গাৰ্লছ আৰ প্ৰেজেণ্ট ইন এক্সামিনেশ্যন, মানে প্ৰত্যেকজনী ছোৱালীয়ে এক্সামিনেশ্যন প্ৰেজেণ্ট আছে, তেতিয়া এই দুটা যোগ কৰি দিলেই হৈ গ'ল 60+15=75 গাৰ্লছ। কিমান সহজ দেখিছেনে, খালি আগৰ খণ্ডকেইটা চাব আপোনালোকে ধুনীয়াকৈ বুজি পাব।
আহক তেতিয়া আমি দ্বিতীয় কোয়েশ্চনটোলৈ আগবাঢ়ো এটা দ্বিতীয় কোয়েশ্চনটো দ্বিতীয় কোয়েশ্চনটোলৈ আগবাঢ়ো দ্বিতীয় দেয়ার আর সম স্টুডেন্টস ইন দা রো সম স্টুডেন্ট ইন দা রো রাম ইজ 12 ফ্রম লেফট এন্ড শ্যাম ইজ 20 ফ্রম রাইট এটা আমি এখিনিলে কৈ লওঁ এটা রোড ধৰি ল'লো কি কৈছে রাম ইজ 12 ফ্রম লেফট লেফটৰ পৰা রাম 12ত আছে And Siam is 20 from right. Right of Paco Kimana say Siam Siam is 20 from right. Ram is 20 from right. Oh, Siam. Sorry. Siam is 20 from right. Tetia Hale Amiki Dikilu. Left or Pra Ram as a biota position or Aru. Right or plus, Siam se 20 ta position ot etia ami etu tu eta dia total student ama khub ki boli koy hetu lage likhi lolu etia koise 20 ram is left side of siam eta ki koise right and ram is left side of siam ram siam o left or ase etu hole left apolo hikai thisulo hat khon neke loilo etu side right etu side left hoy left side thike ase ama question amra sob thik goise tar pora if after some time They intersense their position of intersense their position মানে অপরূপ হয়ে পাইছো তেওঁলোকে নিজৰ পজিচনটো ইন্টারসেন্স কৰিলে মানে ইয়ালে গুছি আহিলে শ্যাম ইয়ালে গুছি গল রাম বুজি পালে ন কথাটো তেতিয়া কইলে কি হ'ব রাম ইজ 15 ফ্রম লেফট এতিয়া আকো রাম ইন্টারসেন্স কৰি দিয়া পিছত রাম আকো রাম জিটো রাম লেফটৰ পৰা তা পজিচন কিমান হৈ গল রাম রামটো এটো হে राम पोजीशन 50 अपना लेफ्ट और पूरा फाइंड द टोटल नंबर ऑफ स्टूडेंट एटी आपन लगे एटा कथा कम पाइने एजन व्यक्ति जेतिया आमी एटा साइड दुइटा साइडर पूरा राइट एंड लेफ्ट पाइ जाउ तेतिया आमी एटा टोटल नंबर लियो पाउ ए मान जनो कनेके पाम बाहक सम कनेके पालु आमी ए जन सग रामर प्रथमते रिथो आसले नाय एतु माने इने दिले और एतु की बोली कय ए माने कन्फ्यूज कइबो कने वस्तु से इंटरसेंस त माने बुझि पाले नाय रामे एपने पातु लेफ्टर आसले राइट ऑपर आसीले रामे नतुन पोजीशन टू लेफ्ट ऑपर 50 होय गन किंतु आगो पाए राम राइट ऑपर टू 20 आसीले तेते आमी रामर पोजीशन टू लेफ्ट ऑपर गम पालो राइट ऑपर राम पोजीशन टू गम पाए गलो आको बुझाइ छु म ए स्टूडेंट्स राम इज 12 फ्रॉम लेफ्ट रामे प्रथम लेफ्ट ऑपर 12 आसीले श्याम इज 20 फ्रॉम राइट श्याम 20 आसीले राइट ऑपर पोजीशन टू ऊपर 20 আছিলে হে আগৰ ধৰণে 20 আছিলে কিন্তু তাৰ পিছত ইন্টারসেন্স কৰিলে দুটা বস্তু সিয়াম এলে হৈ গল ৰাম এলে গুছি গল বুজিবা নহয় কথাটো আপোনালোকে মানে সিয়াম সিয়াম ৰাম জেগালে গল আৰু ৰাম সিয়াম জেগালে আহিলে তেতিয়া হলে হে সিয়ামৰ জেগাটো ৰাম আহি যোৱাৰ লগে লগে তেতিয়া ৰাইটৰ পৰাটো ৰাম তেতিয়া 20 হৈ যাব আকৌ ইয়াত কি কৈছে Their position of Ram is 50 from left. Intersense their position of Ram is 50 from left. तो क्या को intersense को इधर left और 50 हो गए इधर Ramo अमी right और पर गोम पाएगलो intersense को आकर ना अमी Ramo position तो पाएगलो right और तो और left और पर 50 तो पाएगलो तो क्या की कोसा final तो इधर तो जाने आपने के formula लगाई दिले हो गए बोली total लिया बोले तो क्या left plus R Ramo तो पाएगलो ना इतना लिया दिले हो गए ना 50 plus 20 minus 1 तो क्या मैं answer 69 धोयो पैसे सके अपने लगे তাৰ এটা ইয়াৰ শ্বৰ্ট ট্ৰিকটো শিকাই দিওঁ আপোনালোকক শ্বৰ্ট ট্ৰিক এটাও আছে ইয়াত আপোনালোকৰ শ্বৰ্ট ট্ৰিকটো হৈছে আপোনালোকৰ এইবোৰ ইমান কৈ থাকিবলৈ দৰকাৰ নাই কিন্তু আপোনাৰ বস্তুটো বুজাই দিলোঁ মই শ্বৰ্ট ট্ৰিকটো এনেই হৈছে আপোনালোকৰ নিউ পজিশ্যন পজিশ্যন প্লাছ আনাডাৰ another person position minus 1 new position to kiman apnalake 50 pale another person kiman asile siam or 20 asile minus 1 dekhle na apnalake answer 69 ula eto tik use koi apnalake koyo pare ta mane new position to dekhisena amor 50 hol another person position kiman asile siam or position to kiman disile সিয়াম 20 দিছিলে না আপোনালোক তো বহাই দিলে মাইনাস 1 প্লাস 69 আগতো অ্যান্সার 69 পাইছিল এটো 69 একদম সহজ এখন আমি এটা পিছৰ কোয়েশ্চন লৈ আহিম
আহক পিছৰ কোৱেশ্চনটো অতি ধুনীয়া এই কোৱেশ্চনটো লৈ আহোঁ দে আৰ সম ষ্টুডেণ্ট ইন এ ৰ' ৰাম চিট 14 ফ্ৰম লেফট এতিয়া আমি ৰ'টো বনাই লওঁ ৰাম লেফটৰ পৰা আপোনাৰ কিমান কৈছে 14 এণ্ড পায়েল চিট 20 ফ্ৰম ৰাইট মানে পায়েল ৰাইটৰ পৰা আপোনাৰ কিমান আছে 20 আছে পায়েল ইজ ৰাইট অফ ৰাম এতিয়া পায়েল ৰামৰ ৰাইটত আছে এইটো ৰাম বাঁহাত খুলি পিনে ধৰিলে আপোনালোকে এইটো ৰাইট হয় নাই ইভাগে ধৰিলে সোঁহাত এইটো ঠিকে আছে আমাৰ ডায়েগ্ৰামটো আফটাৰ চম টাইম দে ইণ্টাৰচেঞ্চ দেয়াৰ পজিশ্যন অকণমান দেৰি পিছত তেওঁলোকে ইণ্টাৰচেঞ্চ কৰি দিলে পজিশ্যনটো মানে ইয়ালৈ পায়েল আহিলে ইয়ালৈ ৰাম গ'ল দ্য নিউ পজিশ্যন অফ পায়েল ফ্ৰম ৰাইট ইজ 50 তাৰমানে পায়েলৰ নতুন পজিশ্যনটো ৰাইটলৈ কিমান হ'ব 50 আৰু আমিতো গম পাওঁৱেই লেফ্টৰ পৰা কিমান আছিলে ৰামৰ 14 আছিলে ৰামৰ জেগাত পায়েল আহি গ'ল যেতিয়া চব পায়ে গ'লোঁ আমি পায়েলৰ গোটেই লেফ্ট ৰাইটটো গোটেইটো গমেই পাই গ'লোঁ গোটেইটো গম পাই গ'লোঁ তেতিয়া দেন ফাইণ্ড দ্য টোটেল নাম্বাৰ ষ্টুডেণ্ট ইন দ্য ৰ' এতিয়াতো গম পায় আপোনালোকে কি কৈছিলোঁ আগৰ যেনেকৈ পজিশ্যন শ্বৰ্ট ট্ৰিকটো মতে টোটেল উলিওৱাৰ নিউ পজিশ্যন কিমান ইয়াত নিউ পজিশ্যনটো আমি গম পালোঁ 50 আৰু আনাডাৰ পাৰ্চন কোনে ৰাম ৰামৰ পজিশ্যনটো 14 ইকুৱেল টু মাইনাছ 1 ইকুৱেল টু 63 তেতিয়া টোটেল ষ্টুডেণ্ট আমাৰ 63 ওলাই গ'ল আৰু এটা ইয়াত কুৱেশ্যন সুধিছে এণ্ড হাউ মেনি ষ্টুডেণ্ট প্ৰেজেণ্ট ইন দ্য বিটুইন পায়েল এণ্ড ৰাম এতিয়া আকৌ এনচাৰটো ইয়াতে খতম হয় নাই এতিয়া আমাৰ হৈছে হাউ মেনি ষ্টুডেণ্ট মানে 63টা ষ্টুডেণ্ট আছে ইয়াত কিন্তু তাহাৰ মাজত এই যে ৰাম আৰু পায়েলৰ মাজত কিমান ষ্টুডেণ্ট আছে এতিয়া প্ৰথমতে আমি পাইছিলোঁ লেফ্টৰ পৰা ৰাম 14 আৰু পায়েল 20 এই মাজৰহে কিমান ষ্টুডেণ্ট আছে আমাক সেইটো লাগে এতিয়া এটা আপোনালোকে নিজে ভাবি চাওক এইটো এই ছাইডখিনিৰ পৰা গোটেইখিনি পায়েলে কভাৰ কৰি আছে এই ছাইডখিনি ৰামে কভাৰ কৰিছে মাজৰখিনি উলিয়াব লাগে এতিয়া গোটেইখিনি যদি 60 হয় আপোনালোকে ভাবক গোটেইখিনি যদি 60 হয় তাৰপৰা এই দুটা মাইনাছ কৰি দিলে এনচাৰটো নোলাব জানো 29 ষ্টুডেণ্টছ সেইটোৱে মানে ইয়াত ট্ৰিকটো আছিলে মানে সেই বস্তুটোৱে আপোনালোকে ইয়াৰ পৰা জানিবলগীয়া কুৱেশ্যন মানে আহক তেতিয়া আমি পিছৰ কুৱেশ্যনটো আগবাঢ়োঁ অলপ কথাবোৰ আপোনালোকে পিছত হ'লেও ভিডিঅ'টো দুবাৰ তিনিবাৰ ৰিভাইজ কৰি চাব তেতিয়াও ধুনীয়াকৈ বুজি পাব আৰু আগৰ খণ্ডকেইটা চাব কিন্তু নহ'লে আপোনালোকে আকৌ মাজতে ধৰিলে কিছু বুজা নাপাব আহক পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়োঁ আহক আমি এতিয়া পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়োঁ ইয়াত কৈছে যে ছিক্স ফ্ৰেণ্ড এ বি চি ডি ই এণ্ড এফ ষ্টাৰ্ট ক্লাইম্বিং এ হিল টুগেডাৰ আফটাৰ চম টাইম ইট ইজ অবজাৰ্ভ দ্য ডি হেজ ৰিচ এ পজিশ্যন হায়াৰ দেন বি এইটো হ'ব বাৰু আমি কুৱেশ্যনটো আমি তোমালোকে পঢ়ি লওঁ ভালকৈ মই দেখুৱাইছোঁ ডি হেজ ৰিচ এ পজিশ্যন হায়াৰ দেন বি ছজন বন্ধু আছে মানে এটা পাহাৰ ক্লাইম্ব কৰিছে ডি হেজ ৰিচ এ পজিশ্যন হায়াৰ দেন বি তাৰমানে ডিটো ডাঙৰ হ'ব তেনেকৈ কুৱেশ্যনবিলাক সদায় আমি এনেকৈ কৰিব লাগে ডি বিতকৈ ওপৰত আছে নহয় কাৰণ ডি গ্ৰেটাৰ দেন বি বাট নট এজ হাই এজ ই নট এজ হাই এজ ই তাৰমানে তেনেকৈ ক'লে বি কথা কোৱা নাই ডি কথা আছে ডি বিতকৈ ওপৰত আছে কিন্তু এনেকুৱা এটা পজিশ্যন নাই যে ইতকৈ ওপৰত আছে তেতিয়াহ'লে অবভিয়াছলি কথা বুজি পাইছে নাই আপোনালোকে ইটো আগত আহি যাব ইয়াৰ তেনেকৈ উলিয়াব লাগে চি ইজ এট এ পজিশ্যন নট হায়াৰ দেন ডি এতিয়া ছেইম কথা মানে এইটো ক্লোজ টপ আহি গ'লে চি এনেকুৱা এটা পজিশ্যন আছে চি আকৌ আপোনাৰ এইটো কি বুলি কয় ডিতকৈ ওপৰত নহয় তেতিয়া তলত আকৌ লিখি ল'লে চিতকৈ ডাঙৰ ডি এণ্ড নট বি লৱাৰ দেন এ এইতকৈ ডাঙৰ তেতিয়া লৱাৰ দেন এ মানে চিটো ডিতকৈ ডাঙৰ ডিতকৈ সৰু কিন্তু এইতকৈ লৱাৰ নহয় সেইকাৰণে ইয়াত পাতি ল'লে হু ইজ নট লৱাৰ দেন এফ মানে কি এইটো আকৌ এতিয়া হু ইজ মানে হু কোৱাৰ লগে লগে এই কথা কৈছে মানে এইটো আকৌ আপোনাৰ এফতকৈ লৱাৰ নহয় কথাখিনি লিখি মানে বস্তুখিনি পঢ়ি চালে এই বস্তুটো এনচাৰটো ওলাই যায় এণ্ড নট হায়াৰ দেন এণ্ড নট হায়াৰ দেন এ অঁ এইতকৈ মানে হু ইজ নট লৱাৰ দেন এফ অঁ ডি এণ্ড নট লৱাৰ দেন এ এণ্ড হু ইজ নট লৱাৰ দেন এফ
মানে এইটো এফর্ট কে লোয়ার দেন মানে নহয় মানে বুঝি পালে নহয় এন্ড নট হায়ার দেন বি মানে কি কৈছে এ টু আকো কিন্তু ইয়াত কে ডাঙর কিন্তু বিট কে আপনার এ টু ডাঙর নহয় এতিয়া ইয়াত মিয়াউটা এটু 2 নম্বর পজিশন ধক এটু 1 নম্বর 3 নম্বর টু কি কলে মানে বি টু এটি কে ডাঙর এটা কৈছে হু হ্যাজ ক্লাইম দা হাইয়েস্ট পজিশন এটু তো উলাই আছে আপনাকে দেখিছে নহয় B2 ইয়াত ডাঙৰ দেখাইছে আকৌ B2 কেই ডাঙৰ D2 ইয়াত ডাঙৰ দেখাইছে D2 কৈ ডাঙৰ তেতিয়া 1 নং পজিচনটো আমি দেখিয়ে গলো যে ই গুটেইটাকে ডাঙৰ গুটেইটা কম্পেয়াৰ কৰিছালে উলাই যাব আপোনালোকে গম পাইছে নহয় এতিয়া সব D চালে D2 ইয়াত সবকে ডাঙৰ গুণ B2 D2 কৈ হওঁতে B2 কটাকটি গলেতো ইয়াত চালে D2 ডাঙৰ D2 আকৌ ইতকে হওঁতে এতিয়া সবতকে ডাঙৰটো অবভিয়াছলি ই হ'ব এনচাৰ ই মানে বস্তুখিনি আপুনি এই বস্তুটো পঢ়ি পঢ়ি এনেকৈ বনাই গ'লে খালি কন্ডিশনটো যত আপনার মানে এৰিছে বস্তুটো তাত এটা এনেকে অপশন বনাই লব আপনি তেতিয়া আপনাকে আমত কৰিব পাৰি আহক এতিয়া পিছৰ কোৱেশ্চনটো আগবাঢ়ো আহক নতুন কোৱেশ্চনটো চাওঁ ইয়াত কৈছে দেয়াৰ ইজ এ গ্ৰুপ অফ 5 গাৰ্লছ মানে এটা এটা বস্তু দিছে বস্তুৰ ওপৰত ডিপেণ্ড কৰি ডায়েগ্ৰামটো বনাব লাগিব গ্ৰুপ অফ 5 গাৰ্লছ আছে পাঁচজনী ছোৱালী আছে ধৰক আপোনাৰ কামিনী ইজ ছেকেণ্ড টলেষ্ট বাট ইজ ইয়ংগাৰ দেন ৰূপা ইন এজ মানে দুটা দিছে আকৌ এজো দিছে আৰু ওখ আৰু দুটা এজ আমি দুটা কাৰণে বনাব লাগিব এনেকৈ দুটা যদি বস্তু দিয়া থাকে এজো দিয়া আছে আৰু টলেজ মানে ওখটো দিয়া থাকিলে দুটা হেৰি বনাব লাগিব আমি এনেকৈ লিখি ল'লে আপুনি হাইটৰ এটা লিখি ল'লে ইয়াত আপুনি এজৰ এটা লিখি ল'লে তো দুটা বনাই থাকিব পঢ়ি পঢ়ি বনাই থাকিম আমি ৰ'ব আহোঁ যে 5 গাৰ্লছ সেইটোত গম পাওঁ কামিনী ইজ ছেকেণ্ড টলেষ্ট বাট ইজ ইয়ংগাৰ দেন ৰূপা ইন এজ বুঝি পালেই নহয় কথাটো কামিনী ছেকেণ্ড টলেষ্ট মানে ইয়াত কিন্তু ইয়ংগাৰ মানে সৰু ইয়ংগাৰ দেন ৰূপা মানে স্বামিনী ছেকেণ্ড পজিশ্যনতে আছে বাট ইয়ংগাৰ দেন ৰূপা ৰূপাতকৈ সৰু হয় তেতিয়া 1 নং পজিশ্যন কোনে আহি গ'ল ৰূপা আহি গ'ল পূজা ইজ টলাৰ দেন মণিকা ধৰিলো স্বামী পূজা ইজ টলাৰ দেন ঐ চৰি দেই মই একদম মানে এইটো ইয়ংগাৰ দেনহে কৈছিলে মই আপোনাৰ হাইটতে বহাই পাইছোগৈ এইটো ইয়াত কেজলৈ লৈ আহিলে হৈ গ'ল আপোনালোকে মানে হাইটত বহাই পাইছিলোঁ কথা বুজি আছে নহয় কামিনী ইজ দ্য ছেকেণ্ড টলেষ্ট কামিনী মানে ছেকেণ্ড টলেষ্টত আছে দেই টলেষ্ট নম্বৰ 2 নম্বৰত আছে 1 নম্বৰত কোন আছে আমি নাজানো বাট ইজ ইয়ংগাৰ দেন ৰূপা ইয়ংগাৰ দেন ৰূপা ইন এজ ইয়ংগাৰ দেন ৰূপা ইন এজ এয়া হ'ল ন বুজি পাইছেনে কথাটো মই মানে তলত এইটো কৰি পিনি মানে হাই টেষ্টটো গণ লাগি গৈছে এতিয়া এইটো আমাৰ এতিয়া নিয়মমতে ফ'ল' হৈছে নাই কামিনী ইজ ছেকেণ্ড টলেষ্ট কামিনী ছেকেণ্ড টলেষ্ট 1 নং পজিশ্যন কোনোবা এটা আছে আমি নাজানো বাট ইজ ইয়ংগাৰ দেন ৰূপাতকৈ সৰু ৰূপাতে ডাঙৰ কামিনী ৰূপাতকৈ সৰু এতিয়া প্ৰথম লাইনটো আমি ইয়াত লিখিলোঁ ছেকেণ্ডটো পূজা ইজ টলাৰ দেন মণিকা এতিয়া হাইটলে আহিব টলাৰ কৈ দিয়াৰ লগে লগে পূজা ইজ টলাৰ দেন মণিকা পূজা টলাৰ হয় মণিকাতকৈ এইবোৰ আমি কোনো কোনো এতিয়া যেনেকৈ কৈছে লিখি গৈ আছোঁ বাট ইয়ংগেষ্ট ইন এজ ইয়ংগেষ্ট মানে আটাইতকৈ সৰু ইয়ংগেষ্ট ইন এজ কোন পূজা আটাইতকৈ সৰু বয়সত তেতিয়া প্ৰায় সৰু হোৱাৰ লগে লগে এইটো এনেই হ'ব ন চবতকৈ সৰু মানে ইয়াতকৈ আৰু বাট ইয়ংগেষ্ট ইন এজ ইয়াত ৰাখিলো তাই সৰুটো তাই সৰু বুলি কৈছে নহয় বাট ইয়ংগেষ্ট ইন এজ এজত ইয়ংগেষ্ট হয় কিন্তু ওখতহে তাই ডাঙৰ পূজা ইজ টলাৰ দেন মণিকা তাই ওখতহে ডাঙৰ মানে দীঘল মানুহজনী কিন্তু বয়সত চবতকৈ সৰু বুলি কৈছে বৰ্তমান সেইটোৱে ৰূপা এণ্ড মণিকা আৰ অফ ছেম এজ ৰূপা আৰু মণিকা দুইজনী বয়স সমান বুলি কৈছে সেইকাৰণে ইকুৱেল ৰাখি দিলোঁ আমি ৰূপা মণিকা বাট ৰূপা ইজ টলেষ্ট এমং দেম অঁ ৰূপা মানে গোটেইখিনিতকৈ ওখ তেতিয়া আমি 1 নং পজিশ্যন পাই গ'লোঁ নাই 1 নম্বৰ 2 নম্বৰটো ওলাই গ'ল আমাৰ ৰূপা চতকৈ ওখ বুলি কৈ দিলে তাৰপাছত নীলম ইজ টলাৰ দেন পূজা অঁ পূজাতকৈ আকৌ নীলম ওখ বুলি কৈছে বুজি পালে নহয় তেতিয়া আমাৰ 5টা পজিশ্যন ওলাই গ'ল
एक दुई तीनी साई पांच बट बट रूपा इज टॉलेस एमंग देम एटू होय कयासे ओ नीलम इज टॉलर देन पूजा एंड एल्डर एल्डर देन रूपा आको की कयसे ताई की कयसे आको एल्डर देन रूपा रूपात के आको दाबयो खेल माने नीलम यार आहिबो কান কৈছে ন আপনা নীলম ইজ টলার দেন পূজা মানে কি নীলম পূজাতকে ওখ হয় কিন্তু এল্ডার দেন রূপা রূপা আর মনিকা সমান আছে না কারণে এতকে বয়স ডাঙর বলি কৈছে না কারণে আগতেই যাব এটা মই হাইট তো লিখি দিছো আপনা ধর আর কে এন পি এম আর এজর তো হয়ে গেল আপনার এন এম ইকুয়াল টু আর কে আমার এটা গোটেকিটা বস্তুকিটা উলিয়াত হয়ে গেল কারণ ইয়াত প্রথম আকৌ এবাৰ মই আপোনালোকক দেখুৱাই দিছো ইয়াত কি কৈছিলে কামিনী ইজ ছেকেণ্ড টলেষ্ট কামিনী ছেকেণ্ড টলেষ্ট হাইটত বহাই দিলো এইটো বাট ইয়ংগেষ্ট ইন এজ তাই কিন্তু মানে ইয়ংগেষ্ট তাই কিন্তু বয়সত মানে মানে এজৰ ক্ষেত্ৰত আকৌ তাই ইয়ংগেষ্ট হৈ আছে কামিনী তেতিয়া রূপা কামিনী কামিনীক সৰু বহাই দিলো রূপাক ডাঙৰ কৰি দিলো প্ৰথমটো খৰ গ'ল ইয়াতে রূপা এণ্ড মনিকাৰ চেম এজ রূপা এণ্ড মনিকাৰ চেম এজ বাট রূপা ইজ টলেষ্ট এমং দেম রূপা ইজ টলেষ্ট এমং দেম সেয়া রূপাক সবতকে ওখ কৰি দিলো টলেষ্ট বহাই দিলো নীলম ইজ টলাৰ দেন পূজা নীলম আকৌ পূজাতকৈ ওখ হ'ল আমাৰ পাঁচটা ওলাই গ'ল ইয়াত এণ্ড এল্ডাৰ দেন রূপা আকৌ রূপাতকৈ বয়সত ডাঙৰ এই গোটেই কুৱেশ্যনটো হৈ গ'ল এতিয়া আমি ইয়াৰ লগত জড়িত আমি কুৱেশ্যনকেইটা কৰি চাওঁ ইয়াত দিছে ইফ দে আৰ কেপ্ট একৰ্ডিং টু দে আৰ হায়েষ্ট ইন এচেণ্ডিং অৰ্ডাৰ দেন হু উইল বি অন দ্য থাৰ্ড পজিশ্যন এইটোতো গম পাইছে এচেণ্ডিং অৰ্ডাৰ তিন নম্বৰ পজিশ্যন কোন হ'ব আৰু এইটো এইটো কি হাইটৰ ক্ষেত্ৰত হাইট উলিয়াই এচেণ্ডিং অৰ্ডাৰ তিন নম্বৰ পজিশ্যন কোন আছে নীলম এইটোতো আৰু একদম ইজি কুৱেশ্যন দেন বস্তুটো আপোনালোকে গম পাই গ'লে এনচাৰটো পককৈ ওলাই যায় এচেণ্ডিং অৰ্ডাৰ দেখিছেই নহয় আপোনাৰ নীলম থাৰ্ড পজিশ্যনত আছে সেইটোৱে তাৰপিছৰ কুৱেশ্যনটো আপোনালোকক কি দিছে ইফ দে আৰ কেপ একৰ্ডিং টু দে এজ ইন ডিচেণ্ডিং অৰ্ডাৰ মানে ডিচেণ্ডিং অৰ্ডাৰ যদি আমি এজটো এওঁলোকৰ ডিচেণ্ডিং অৰ্ডাৰত যদি আমি এজটো ডিফাইন কৰোঁ দেন হু উইল বি ইন দ্য ফৰ্থ পজিশ্যন কোন হ'ব এতিয়া সেই ফৰ্থ পজিশ্যন এতিয়া ধৰক এনেকুৱা যদি দি দিয়ে ইয়াৰ মানুহ কেইটা আছে এক দুই তিনি চাৰি পাঁচ এতিয়া ফৰ্থ পজিশ্যন এনেকুৱা ক্ষেত্ৰত কোন সময়ত উলিয়াব নোৱাৰি যেতিয়া দুটা ইকুৱেল দিয়া থাকে তেতিয়া এই দুটাৰ পিছত আমি আকৌ ইকুৱেল হৈ গ'লে কোন পজিশ্যনটোৰ ক্ষেত্ৰত উলিয়াব নোৱাৰোঁ ন আমি কাৰণ যেতিয়া এনেকৈ এইটোৱে ধৰি ল'ব আপোনালোকে বেছি জানিব নালাগে এচেণ্ডিং বা ডিচেণ্ডিং দি দিলে যদি আপোনালোকৰ এনেকৈ মাজত যদি দুটা ইকুৱেল দি দিয়ে তেতিয়া আমি এইটো এনচাৰ হ'লে কেনট বি ডিটাৰমেণ্ডে হ'ব বস্তু ধৰিব পাৰিছে নাই আপোনালোকে এনেকৈ যেতিয়াই দিয়া থাকিব আপোনালোকে তেতিয়া কেনট বি ডিটাৰমেণ্ট লিখি দিলে হৈ গ'ল এতিয়াতো আপোনালোকক এটা অঁ এটা কথা মই কৈছোঁ এচেণ্ডিং মানে হৈছে আপোনালোকৰ সৰু পৰা ডাঙৰলৈ আৰু ডিচেণ্ডিং মানে হৈছে ডাঙৰ পৰা সৰুলৈ এতিয়া আপোনালোকে ইয়াতে যিমান সুধিছে আপোনালোকৰ ডিচেণ্ডিং অৰ্ডাৰত কৰিবলৈ কৈছে ডাঙৰ পৰা সৰুলৈ এইটো ডাঙৰ এইটো ডাঙৰ এইটো ডাঙৰ এতিয়া এনেই ক'বলৈ গ'লেতো আপোনালোকে চাই নম্বৰ পজিশ্যন পিয়ে বহাই দিব পি নাছিলে জানো এনেই পূজা অঁ পিয়ে বহাই দিব কিন্তু তেনেকৈ নহয় এই দুই নম্বৰ পজিশ্যনটো মনিকা হ'বনে আমি ৰূপা হ'ব আমি ক'ব নোৱাৰোঁ যে এনেকুৱা ক্ষেত্ৰত সেইকাৰণে কেনত বিটামে নহয় আহক এতিয়া পিছৰ কুৱেশ্যনলৈ কৰি চাওঁ আৰু আপোনালোকক এইটো আপোনালোকে এই অংকটো নিজে আপোনালোকে নিজে ঘৰত কৰি চাব ছেম একো ডিফাৰেঞ্চ নাই আগৰটোৰ নিচিনাই মই সেইকাৰণে আপোনালোকক ঘৰত প্ৰেক্টিছ কৰিবৰ কাৰণে এটা দিছোঁ আপোনালোকে এই এনচাৰটো কমেণ্ট বক্সত মোক ক'ব ইয়াৰ এনচাৰটো কি হয় এই এনচাৰটো মই আপোনালোকক দুটামান অপশ্যন দি দিছোঁ এনচাৰটো কি কি হ'ব পাৰে এই এক আৰু দুইৰ ভিতৰত মোক ক'ব দেই এনচাৰটো কোনটো হয় ইয়াৰ নিজে উলিয়াই ক'ব যদি নোৱাৰে আপোনালোকে কমেণ্ট কৰিব মই নেক্সটটোত কৰি দেখুৱাম আপোনালোকক এনচাৰ এই দুটাৰ ভিতৰত কোনটো ইয়াৰ এনচাৰ মোক আপোনালোকে কমেণ্ট বক্সত জনাব আৰু বুজি নাপালে মোক ক'ব মই আপোনালোকক বুজাই দিম আৰু ইয়াতে আপোনালোকৰ অনলাইন ৰেংকিঙৰ যিমানখিনি এক্সামত আহে মই সকলোখিনি কৰি দেখুৱালোঁ আপোনালোকে আৰু নিজেও আপোনালোকে ইউটিউব যিকোনো পেপাৰ চেপাৰৰ পৰা প্ৰেক্টিছ কৰিব আজিৰ ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিলে চাগে যদি ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব
নতুন আকৌ পুনৰ এটা চেপ্টাৰ লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। নমস্কাৰ, ধন্যবাদ।